নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আকৌ এটা পুনৰ নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আৰু আন্ধাৰ হ'লেই দেখিছেই, আৰু আজিকালি অলপ সোনকালেই আন্ধাৰ হয়, আপোনালোকে জানেই আৰু আমি সকলোৱে জানোৱেই। আজি আমি জেগালৈ যাবলৈ ওলাইছোঁ, বেছি দূৰত নহয়, গাঁৱতেই। আমাৰ গাঁৱৰে মানে ভিনদেউ এজনে নিমন্ত্ৰণ কৰিছে আমাক ন ভাত খাবৰ কাৰণে। ভিনদেউ মানে ন ভাত খোৱা নাছিলে, সেয়েহে আমি ঘৰৰ সকলোৱে যাবলৈ ওলাইছোঁ। গতিকে ব'লক আপোনালোকেও আমাৰ লগত, মই আপোনালোকক সকলো দেখুৱাবলৈ যত্ন কৰিম কেনেকৈনো ন ভাত মানে তাত খোৱাৰ আয়োজন কৰিছে, সেইটোকে দেখুৱাম। আৰু আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু চাই নিশ্চয় ভাল পাব। আৰু গতিকে আহক, পলম নকৰি ন ভাত খাবলৈ যিহেতুকে মাতিছেই, শুভ কামত দেৰি নাই, গতিকে ন ভাত খাবলৈ আগবাঢ়ি যাওঁ। এয়া আমাৰ নবৌহঁতে বনাইছে আৰু এয়া ভাত, আৰু আমাৰ এই নবৌয়ে মেইন কি কি বনাইছে কৈ দিয়ক। এইটো ব্ৰইলাৰ পেটু, ব্ৰইলাৰ পেটু এক্সট্ৰাকে, তাৰপিছত চিটকা পিঠাও বনালো, খাই মেলি আজৰি হ'ল বাৰু। আৰু আমাৰ ইফালে আৰু আমাৰ সীমা বাইদেউ সীমা বাইদেউ কি কয়, মই হেৰি বনালো, দালি আৰু ব্ৰইলাৰ ভাজি। আৰু এই আমাৰ ভিনদেউ, ভিনদেউ আজি ঘৰত ন খাব আছে। ভিনদেউ কি কয়, কি কয়, চব দি আছো আৰু, মাংস ভাজি ভাত দি আছো। কি কি মাংস আয়োজন কৰা, ব্ৰইলাৰ আছে আৰু কি আছে আৰু, না ঠিক আছে ঠিক আছে, কি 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 বনাইছে, ব্ৰইলাৰ আৰু মাছ লাইপাত আৰু এয়া আমাৰ বাইদেউয়ে গৰম পানী যোগান ধৰি আছে দেই। আমাৰ গৰম পানী ঠাণ্ডা দিন যিহেতু আমাৰ গৰম পানীয়ে মেইন। আৰু এইটো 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 কি মাংস, গাহৰি মাংস ন, গাহৰি এই দালি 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 দালি। আমাৰ বাইদেউ কি কি বনাই আছে, এইটো চৰুত কি আছে, এইটো গৰম পানী হয় ন, এইটো গৰম পানী, এয়া আমাৰ ৰাধিকা বাইদেউ গৰম পানী বনাই আছে। আৰু এয়া গৰম পানী বনোৱাত সহায় কৰিছে আমাৰ হোমিনিষ্টাৰো আছে। আমাৰ এতিয়া ভাত আহি গ'ল, এয়া আমাৰ পিতাই গুহাৰ তলত সোমাই পেলাই পুৰা মাৰি আছে মস্তিকে, সকলোতকৈ আজিকে মাৰি আছে। এই পিতাই হৈ গ'ল নে, কি আচৰিত গুহা এইটো এটা। আৰু আমি সকলোৱে এনেকে খাই আছে আমাৰ ৰাইজসকলে, এয়া ভিনদেউ চিনি পাইছে। আৰু কিবা লাগিব নেকি, ওপৰত হ'ল কি কাঁহী পাতি চাং, তলত হ'ল আমাৰ পিতাই, এই উঠি আছে পিতাই, এইয়া আমাৰ বাইদেউসকলে ভাত খাই আছে।